Hello everyone, welcome to KRISHNACHURA YouTube channel. মোৰ পিছফালে যিখন বেৰ আছে সেইখনত মই ভাবিছোঁ কিবা এটা আজি বনাম মানে ফটো ফ্ৰেম বনাম বুলি ভাবিছোঁ কাগজৰ পৰা মানে মোৰ ওচৰত ফটো ফ্ৰেম আনি থোৱা নাই তো ভাবিলোঁ কাগজৰ মানে আৰ্ট পেপাৰৰ পৰা বনাম আৰু সেইকাৰণে মই ফটো কেইখনমান জেৰক্স কৰি আনিছিলোঁ মানে প্ৰিণ্ট কৰিম বুলি ভাবিছিলোঁ কিন্তু যদি বেয়া হৈ বা ফটোটো ফ্ৰেমটো বনাব নাজানো তেতিয়াতো লোকচান হৈ যাব সেইকাৰণে এনেকৈ মই জেৰক্স কৰি আনিছোঁ যদি এইটো আউটকামটো ভাল হয় তেনেহ'লে মই তেতিয়া বেলেগ লগোৱাৰ কথা ভাবিম বলক আপোনালোকক মই কেনেকৈ বনাওঁ সেইটো দেখুৱাওঁ এখন মোৰ ৱালখন এইখিনি মানতে মই লগাম বুলি ভাবিছোঁ এইকেইটা দেখিছে যে এইকেইটাও ভালকৈ মানে ফুটাকেইটা মৰাই নাই দৰ্জাখন আছে দৰ্জাখন অকণমান ছাইডতে থোৱা আছে মই ভাবিছোঁ এইখিনিতে ইমানখিনি মানতে মই ফটোখিনি লগাম এইকেইখন মই জেৰক্স কৰি অনা ফটোকেইখন ইয়াত মানে মই দুখন কৰিছোঁ এখন ইয়াতে মানে এখন পথালি এখন দীঘলীয়া এইখন মই কাটি ল'ম আৰু এখন মই আগতে বনাই চাইছিলোঁ ফ্ৰেমটো মানে এনেকুৱা আহিব মই আৰ্ট পেপাৰ লৈছোঁ এক্সট্ৰা সামগ্ৰীৰ ভিতৰত এইকেইটাই লৈছোঁ এজনী মই বেছিদিন হোৱা নাই জানুৱাৰী মানত মাৰিছিলোঁ একপি ফটো এইখনত কোন কোন আছে আপোনালোকক চিনাকি কৰি দিওঁ এয়া মা মোৰ এয়া মাৰ মানে ককায়েকৰ ল'ৰা ছোৱালী এহাল মানে মাৰ ভতিজাক এয়া মই এই কুৰ্তিটো মই নিজেই চিলাইছিলোঁ মানে আনাৰকলি শ্বুট বুলি দি থোৱা আছে এইটো মই বনোৱা আৰু তেতিয়াই মৰা ফটোকপি এয়া আমাৰ মা আৰু নিচা মানে মাৰ ককায়েক তেওঁৰে ল'ৰা ছোৱালীকে আগৰকেইটা এয়া মা আৰু ওচৰৰ বৌ দুগৰাকী এয়া আৰু এয়া মই যেতিয়া ক্লাছ 10ত আছিলোঁ তেতিয়া মৰা একপি এয়া এইখন বেছিদিন হোৱা নাই মৰা এয়া মা দেউতা আৰু এইখনত মোৰ ভতিজা এতিয়া বেছিদিন হোৱা নাই জন্ম হোৱা এই অকণমান ডাঙৰ তাইক মোক আগৰ ভিডিঅ'বোৰত দেখিছে চাগে আৰু এয়া মই এতিয়া বলক এইখিনি মই আৰ্ট পেপাৰত চিপকাই লওঁ এতিয়া আমাক লাগিব স্কেল এইটো মই প্ৰথমতে জোখ দি ল'ম একৰ পৰা এডোখৰলৈকে আছে 4 আৰু এইফালে এইটো হৈছে জোখ 4 চেণ্টিমিটাৰকৈ জোখ লৈ দুইফালে এই ধৰণে প্লাছৰ নিচিনাকৈ আঁকি লৈছোঁ আৰু ইয়াৰ মাজত মই ফটোখন আঠা লগাই ল'ম আঠাটো লগাই হোৱাৰ পিছত ইফালেও 4 চেণ্টিমিটাৰকৈ যিধৰণে চিনটো দি লৈছিলোঁ সেইধৰণে দি ল'ম ইফালে বহলকৈ 4 চেণ্টিমিটাৰ আৰু দীঘলকৈও 4 চেণ্টিমিটাৰকৈ দি লৈছোঁ চিনখিনি দি হোৱাৰ পিছত বৰ্ডাৰ লাইনৰ পৰা কাগজখিলা কাটি পিনি আঁতৰাই ল'ম এইখন কাটি হোৱাৰ পিছত যিহেতু মই 4 চেণ্টিমিটাৰকৈ কাগজ জোখৰ ৰাখি থৈছিলোঁ এতিয়া তেনেকৈয়ে চিনটো ৰাখি ল'ম মানে প্ৰতি চেণ্টিমিটাৰতে এটা ডট দি যাম আৰু লাইনখিনি টানি দিম মানে 4টা ঘৰ বনাব লাগিব 4 চেণ্টিমিটাৰত স্কেল পাত অলপ চুটি হোৱাৰ বাবে মই মাজত আৰু কেইটামান ডট দি লৈছোঁ তেতিয়া লাইনবোৰ অকণমান পোন হয় কিন্তু দীঘল স্কেল ল'ব আপোনালোকে তেতিয়া ভাল হ'ব
ইয়াৰ পিছত আমি হিচাপ কৰি ল'ম 1 2 3 4 প্ৰথম 1 2 3 ঘৰত মই আৰু 1 চেণ্টিমিটাৰকৈ এই 2 নম্বৰ ঘৰত ঘৰ এটা আঁকি ল'ম। তাৰপিছত এইটো মোৰ ভুল হ'ল, এই ঘৰত আঁকিম মই। তাৰপিছত এই ধৰণে আৰু এতিয়া মই এইখিনি কাটি ল'ম। কাটি লওঁতে কি কৰিম, প্ৰথমতে এই ঘৰটো কাটি ল'ম। তাৰপিছত এই 4 ঘৰ সম্পূৰ্ণকৈ উঠাই দিম। কাটি লোৱাৰ পিছত এইখিনি মই ভাঁজ দি ল'ম। ভাঁজ মই কেনেকৈ দিছোঁ, স্কেল পাত ৰাখি ল'ম, ৰাখি লৈ এনেকৈ কৰি দিম। তো এটা ভাঁজ হ'ল, আকৌ ইডালত এনেকৈ কৰি ধুনীয়া ভাঁজ হ'ল। এনেকৈ ৰোল কৰিব পাৰিব। এইটো ধৰি লওক আপুনি স্কেল পাতে কৰিব পৰা নাই, লোহাৰ স্কেল পাত হ'লেতো ভালেই, মানে ষ্টিলৰ পাত, নহ'লে এনেকৈ কেঁচিখন ল'ব, এনেকৈ চিন দি যাব কেঁচিখনৰ মূৰটোৰে। এইখিনি যেতিয়া ফ'ল্ডেবল কৰি ল'ব পাৰিব, তাৰপিছত বিশেষ কাম নাই। আমি কি কৰিম, এই ধৰণে এনেকৈ ফ'ল্ড কৰি দিব পাৰিম। এনেকুৱা হ'ব। মই আঠা লগাই লওঁ চাৰিওফালে। এনেকৈ এটা পাৰ্ট ফ'ল্ড কৰিম। দেখিছেনে, এইটো আনফ'ল্ড হৈ গ'লেই। ফেভিকল লগোৱাৰ কাৰণে এনেকুৱা হৈছে। আঠাটো যদি কুইক লগা হ'লে এই বস্তুটো এৰি নগ'লেহেঁতেন। এই ফাঁকটোৰ ভিতৰত এনেকৈ ভৰাই দিম। এইটো একেধৰণেই। ইয়াত মই কিবা এটা ৰাখি দিম যাতে এইটো খোল খাই নাযায়। এইটো ফটো ফ্ৰেমটো ৰেডি হৈ গ'ল, কিন্তু এইটো ষ্টাইলত মই অকণমানো ছেটিছফাইড নহয়। অকণমান তেৰা বেকা হোৱা যেন লাগিলে, সেইকাৰণে মই বাকীখিনি বেলেগ এটা প্ৰচেছত কৰি চাম বুলি ভাবি পিনি এই ধৰণে প্ৰথমতে আঁচখিনি পাৰি ল'লোঁ। প্ৰথমখনত মই ফটোখন আঠা লগাই পিনি আঁচখিনি পাৰিছিলোঁ। এতিয়া প্ৰথমতে আঁচখিনি পাৰি লৈছোঁ আৰু এক্সট্ৰা যিখিনি আছিলে সেইখিনি কাটি লৈছোঁ। তাৰপিছত মই ফটোখন আঠা লগাম। আৰু প্ৰথমখনত মই এই চুকটোৰ বাবে 1 চেণ্টিমিটাৰকৈ যে কাটিছিলোঁ, সেইখিনি একেবাৰতে কাটি এৰুৱাই দিছিলোঁ। কিন্তু এতিয়া মই 4 চুকীয়াকেইটা আঁতৰাই পিনিহে এইখিনি কাটিম, যাতে বস্তুটো বেকা নহয়। আৰু এইটো প্ৰচেছত আউটকামটো বহুত ধুনীয়াকৈ আহিলে। সেইকাৰণে মই গোটেই যিখিনি বাকী আছিলে ফটো আঠা লগাবলৈ, ফটো ফ্ৰেম বনাবলৈ, সেইখিনি মই এইটো প্ৰচেছতে বনাম। বাকীখিনিতো একেই, সেইখিনি আগৰটোত যেনেকৈ কৰিছিলোঁ তেনেকৈয়ে কৰিম। সেইকাৰণে মই একেবাৰে দেখুৱাই থকা নাই আৰু। এইটো ফ'ল্ড কৰি পিনি এই যোনফালে কাটি লৈছিলোঁ সেইটোৰ মাজেৰে ভৰাই দিম। বাকী গোটেইখিনি একেই।
সেইকাৰণে মই গোটেইখিনি শেষ হোৱাৰ পিছতহে আপোনালোকক দেখুৱাইছোঁ। আৰু এইখিনি মোৰ গোটেইখন ফটো ফ্ৰেম ৰেডি হৈ গ'ল। বাকীখিনি বহুত ধুনীয়া হৈছে, এইখনহে অকণমান বেয়া হ'ল আৰু প্ৰথম যিখন কৰিছিলোঁ সেইখন অকণমান ভাল লগা নাই। এতিয়া ডাবল এডহেচিভ টেপ এটা লৈছোঁ। এইটো টেপৰ দুইটা ছাইডতে আঠাটো থাকে আৰু এইখিনি মই ফটো ফ্ৰেমখিনিত লগাই ল'ম। যিহেতু ৱালখন আমাৰ অকল প্লাষ্টাৰ কৰি থোৱা আছে, প্ৰাইমাৰ বা ৰং মাৰি থোৱা হ'লে ফেবিকল দিও লগাব পৰা হ'লহেঁতেন, কিন্তু প্লাষ্টাৰত যিহেতু বালি বালি হৈ থাকে ন, সেইকাৰণে ভালকৈ লাগি নধৰে। সেইকাৰণে মই ডাবল এডহেচিভ টেপটো লৈছোঁ আৰু ফটোখিনি গোটেইখিনিতে এনেধৰণে লগাই ল'ম। মোৰ ফটো ফ্ৰেমখিনি এইখিনি ৰেডি হ'ল আৰু মই এইফালে বেক চাইডত ডাবল এডহেচিভ টেপটো লগাই ল'লোঁ। এতিয়া মই ৱালত লগাম। ৱালত লগোৱাৰ আগত মই এইখিনি এৰুৱাই ল'ব লাগিব। এৰুৱাই ল'ব লাগিব মানে এটা য়েল্ল' কালাৰৰ লেয়াৰ থাকে, সেইটো এৰুৱাই দিলে আঠাটো লাগি ধৰে, সেইকাৰণে সেইটো এৰুৱাই লৈছোঁ। এতিয়া ৱালত লগাই লওঁ। প্ৰথমতে জোখটো চাই লৈছোঁ, তাৰপিছত মই ফটোখন এনেধৰণে লগাই দিছোঁ লাহেকৈ আৰু অকণমান প্ৰেছ কৰি দিছোঁ যাতে আঠাটো ভালদৰে লাগি ধৰক। অকণমান বেছি ওখ হ'ল লগোৱাটো, সেয়েহে ভালকৈ ঢুকি পোৱাগৈ নাই, অকণমান তেৰা বেকা হৈছে আৰু। এয়া মোৰ ৱালখনৰ ফাইনেল আউটকাম। কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব। আছলি ফটো যেন লাগিছে নাই সেইটোও জনাব। আৰু আপোনালোকে যদি ট্ৰাই কৰে মোক ইনষ্টাত মেনশ্যন কৰিবলৈ নাপাহৰিব। আজিলৈ আহিছোঁ, বাই বাই।